হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছোঁ মই ফুলকবি আৰু আলু ভাজি বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ সকলোৱে বনাই বাৰু কিন্তু মই কেনেকৈ বনাইছোঁ সেয়ে দেখাইছোঁ আপোনালোকক মই ফুলকবিখিনি কাটি ল'লোঁ আৰু এইফালে বিলাহী লৈছোঁ আলু লৈছোঁ আনফালে গেছতে কেৰাহীখন পতাৰ পাছত তেলখিনি ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই কাটি লোৱা আলুখিনি ফ্ৰাই কৰি লওঁ আলুখিনি ৰঙচুৱাকৈ ভাজি হোৱাৰ পাছতে মই এইখিনি কাঢ়ি লৈছোঁ সেই একেখিনি তেলতে মই ফুলকবিখিনিও ফ্ৰাই কৰি লওঁ ফুলকবিখিনি ফ্ৰাই কৰি পিনি হৈ গ'ল এইখিনি মই কাঢ়ি লৈছোঁ এতিয়া মই প্লেট এখনতে লৈছোঁ জিৰা গুটি তেজপাত আৰু শুকান জলকীয়া এটা এই একেখিনি তেলতে মই দি লৈছোঁ তেজপাত শুকান জলকীয়া আৰু গোটা জিৰা মই দি লৈছোঁ এতিয়া ইয়াত কাটি লোৱা পিঁয়াজ এটা পিঁয়াজখিনি এতিয়া অকণমান দেৰি ৰঙচুৱাকৈ ভাজি ল'ম এইখিনি গেছটো মিডিয়াম কৰি পিনি পিঁয়াজখিনি ৰঙচুৱাকৈ ভজাৰ পাছতে মই ফ্ৰাই কৰি লোৱা আলুখিনি আৰু ফুলকবিখিনি দি ল'লোঁ এতিয়া মই হাতাৰে এইখিনি ভালদৰে মিক্স কৰি লওঁ এতিয়া মই মছলাখিনি উলিয়াই লৈছোঁ নিমখ হালধি কাশ্মীৰী লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু চব্জি মছলা এই মছলাখিনি মই এতিয়া ফুলকবিখিনিতে ঢালি লৈছোঁ গোটেইখিনি ভালদৰে মছলাখিনি লগাৰ পাছতে মই কাটি লোৱা বিলাহী দুটাও দি লৈছোঁ ইয়াতে মই দি লৈছোঁ নৰসিংহ পাত দিলে মানে খাবলৈ ভাল লাগে আপোনালোকে দিবও পাৰে নিদিবও পাৰে কিন্তু নৰসিংহ পাতখিনি দিলে কিন্তু খাবলৈ বহুতেই ভাল লাগে এইখিনি অলপ ভিজি গৈছে কিন্তু একেবাৰে গেছটো মিডিয়াম কৰি পিনি লৈছোঁ নহ'লে আকৌ পিছত লাগি ধৰিব বা দেৰি যাব আৰু এয়া হৈ গ'ল যদি আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই